তো গাইজ ফাইনেলি মোবাইলটো আহি গ'ল আৰু ব'লক এতিয়া মোবাইলটো আনো কাৰণ একদম কল কৰি মাথা গৰম গৈ আছে অকলে নাযাওঁ বাৰু ৰৈ আমনি লাগি গৈছে ইপিনে আহি ওলাবহি 10 মিনিটমান হৈ গ'ল ৰৈ থকা তো ভিডিঅ'টো চাই থাকিব আজি আৰু নতুন এটা বস্তু ল'বলৈ গৈ আছোঁ গতিকে চাই থাকিব উঠনিয়ে ফোন কৰিলে 9টা বজাত 9:30 ফোন কৰিম কৈছিলে 9:30 ফোন কৰিছে বাৰু এখন দবাই ব'ল তো গাইজ মোবাইলটো আহি গ'ল ঘৰত গৈ আনবক্সিং কৰি দেখাম ভালকৈ আৰু এখন চাইকেল এখন আছে এখন ল'ম চাগে এনেকুৱা এখন মই তো নেক্সট আমি য'ত ব্লগিং কৰিম য'ত যাম ন বিশ্বজিৎ বা মই যাম বিশ্বজিতে মই যাম মানে আমি দুটা এতিয়া প্ৰথমতে কহিমা যাম জুকো ভেলী আৰু কহিমাৰ আপোনালোকে বহুত ধুনীয়া ধুনীয়া ভিডিঅ' চাবলৈ পাব আমি অহা সপ্তাহত গৈ আছোঁ 16 অক্টোবৰত আমি আৰম্ভ কৰিম এই যাত্ৰাটো আৰু তাৰ পৰা ঘূৰি আহি আমি যিখিনি মানে ব্লগ দিম সেইখিনি হয়তো আমি চাইকেলেৰে ৰাইড কৰি পেলাই ব্লগ দিম গতিকে আপোনালোকে চাই থাকিব আৰু এতিয়া মোবাইলটো আনবক্সিং কৰি ৰুবুলৰ ঘৰত তো গাইজ আহি ৰাতি হৈ গ'ল আৰু ৰুবুলৰ ঘৰলৈ আহিছোঁ আনবক্সিং কৰিম আৰু সিও এটা মোবাইল আনিছেতো এইটো মোৰ ভাগৰটো একেদিনাই আমাৰ মোবাইলটো আহিছে কি কৰি আছ তহঁতি ঐ আহি যা এইটো এটা এইটো আনিছে কি ৰ'ব চাই থাকিম এইটো মোৰ ভাগৰ তো আজাও আনবক্সিং करते हैं चलो ধৰ poco X3 Pro ये देखो poco X3 Pro 8GB RAM এইটো 8GB RAM আছে 8GB RAM আৰু 128GB Snapdragon 860 মানে প্ৰচেছৰটো বেটাৰী আছে 5160 mAh 48 মেগাপিক্সেল ৰিয়াৰ কেমেৰাটো আৰু এইফালে ফ্ৰণ্ট কেমেৰা জানে আৰু বাকী মোবাইল ওলাইছে নে চাওঁ মোবাইলটো আহি গ'ল এইফালে চাৰ্জাৰ আছে ইয়াত এইটো এটা কভাৰ দিছে বেক কভাৰ এটা দিছে ডাল টাইপ চি কেবল দিছে টাটা কেবল এবাৰ এইটো চাৰ্জাৰডাল বহুত হেভি দিছে কিমান লৈছে এইখিনি আছিলে বাকী মোবাইলটো অন কৰোঁ আৰু জনম কুণ্ডলী কুৰ্তি কিবা কিবি দিছে আৰু অন কৰি দিওঁ poco এইটো অন হৈ গ'ল বাকী এইটো বেক লুকটো চাওক মই এইটো কালাৰে চুজ কৰিছিলোঁ বাকী এইটো অন হৈ গ'ল আৰু তোৰটো এতিয়া আনবক্সিং এইটো এতিয়া গ'ল এতিয়া আমি অন কৰিম এইটো এইটো নাজো 30 প্ৰ' নহয় যেনিবা নাজো 30 আৰু কিমান জিবি ৰেম আছে এইটো 4GB RAM 64GB ROM আৰু হেলিঅ G95 গেমিং প্ৰচেছৰ আছে 30 watt ডাৰ্ট চাৰ্জ 5000 বেটাৰী আছে 48 মেগাপিক্সেল আছে ৰিয়াৰ কেমেৰাটো এইটো মোবাইল ইয়াত হ'ব কুস্তি জনম কুণ্ডলী চাৰ্জাৰডাল হেভি দিছে কিন্তু বাপৰে ইমান ডাঙৰ চাৰ্জাৰ আছে টাইপ চি দিছে নেকি ন টাইপ চি মোবাইলটো ভাল লাগিছে ন কালাৰটো মজা লাগিছে বাকী এইটোৱে আছিলে আনবক্সিং ভিডিঅ' আৰু poco X3 Proটো মই লোৱাৰ এটাই কাৰণ হ'ল মানে আমি 16 অক্টোবৰত আমি যাম কহিমাৰ জুকো ভেলী তো ভালকৈ ভিডিঅ' চিডিঅ' দিব লাগিব ন এইটো কেমেৰাত কি হ'ল ফাটি যায় পিকচাৰ কোৱালিটি বেয়া হৈ গ'ল গতিকে এইটো লৈ লৈছোঁ আৰু আপোনালোকক মানে পাহাৰীয়া জেগা বহুত ধুনীয়া চিনেৰি আছে আপোনালোকে চাগে জুকো ভেলী জানে আৰু যিসকলে গতিকে তাৰ ভিডিঅ' তুলিবলৈ এইটো লৈছোঁ ষ্টেবিলাইজেশ্যন আছে আৰু বহুতখিনি ফিচাৰ্ছ আছে মানে ধৰক
আৰু ইয়াৰ দাম হ'ল 19,000 মানে 18,999 টকা। গতিকে ভিডিঅ'টো এইটোৱে আছিলে আৰু কাইলৈ আমি কেমেৰাবোৰ কিবা কিবি দিম ন ইয়াৰ ভিডিঅ' ষ্টেবিলাইজেশ্যন আৰু কিবা কিবি ইয়াৰ ফুটেজ কিছুমান দিম কাইলৈ। গতিকে ভিডিঅ'টো চাব কাইলৈ ভিডিঅ'টো আৰু আজিলৈ ভিডিঅ'টো ইমানটোৱে আছে। টেক কেয়াৰ, বাই বাই। ছাবস্ক্ৰাইব কৰিব চেনেলটো।